গাভৰু ভেটি মণ্ডল কংগ্ৰেছৰ কাৰ্বিউঠী দুঘণ্টীয়া অৱস্থান সমগ্ৰ অসমতে প্ৰতিটো প্ৰান্তত প্ৰতিটো সংগঠনৰ এটা কেৱল কাৰ্বিউঠী আন্দোলন পিছপৰি ৰোৱা নাই চৰকাৰ বিৰোধী দল জাতীয় কংগ্ৰেছ দলেও গাভৰু ভেটি মণ্ডল কংগ্ৰেছেও তীব্ৰ বিৰোধিতা কৰিছে জাতি ধ্বংসী নাগৰিকত্ব সংশোধনী আইন 2019 চমুকৈ কা জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলো জাতীয় জনগোষ্ঠীৰ লোকে এই যিখন নাগৰিকত্ব সংশোধনী 2019 আইনখন আমি বিৰোধিতা কৰি আহিছো। অসমৰ লগতে ভাৰতৰ বিভিন্ন ৰাজ্যত আজি এই আইনখনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী হৈছে। অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল অসমীয়া নহয়, তেওঁ অসমত বসবাস কৰা বহিৰাগত অসমৰ নাগৰিকৰ দৰে ব্যৱহাৰ কৰিছে বুলি আজি অৱস্থান কাৰ্যসূচীত সমালোচনা কৰে একাংশ কংগ্ৰেছ কৰ্মীয়ে। প্ৰথম কথাটো হ'ল এই কা নাহিবৰ কাৰণে আমাৰ কংগ্ৰেছ দলে ইয়াৰ আগৰ বিধেয়ক উত্থাপন কৰাৰ সময়ত তীব্ৰ বিৰোধিতা কৰাৰ কাৰণে কালৈ ৰূপান্তৰ নহৈছিল। আজি আমাৰ কংগ্ৰেছ গভৰ্ণমেণ্ট কংগ্ৰেছৰ সদস্য তাত কম হোৱাৰ কাৰণে কা পাছ কৰিলে আৰু এই কা ভয়ানক জাতি ধ্বংসী, ই অসমৰ জাতীয় জীৱনত সংস্কৃতিৰ ধ্বংস কৰিব সি নিশ্চিত। ইয়াৰ আগতে অসমত বাংলা ভাষা হৈছিল ব্ৰিটিছৰ সময়ত, ব্ৰিটিছ 7 সাগৰ 13 নদী পাৰ হৈ আহি পেলাই ইয়াত যদি ব্যৱসায় চলাইছিল তেওঁলোকক এছাম বাঙালী ভাষা মানুহে তেওঁলোকক অসমৰ ৰাজ্য ভাষা বাঙালী ভাষা কৰি লৈছিল। ইয়াৰ খ্ৰীষ্টান মিছনীসকলে আৰু অসমৰ জনসাধাৰণৰ একান্ত প্ৰচেষ্টাৰ কাৰণে পুনৰ অসমীয়া ভাষা প্ৰচলন হ'ল। আকৌ একেই দশা হ'বলৈ গৈ আছে। গতিকে অসমৰ ৰাইজৰ লগতে আমি বৰদেশ কংগ্ৰেছ কমিটিয়ে ইয়াক তীব্ৰ বিৰোধিতা কৰি যাম আৰু কা কোনোমতে মানি লোৱা নহ'ব। ইয়াক গাঁৱে ভূঞে আমি লৈ যাম, জনসাধাৰণক চাহ শ্ৰমিক আমি বুজাম। যোৱাটো ডুমডুমাত প্ৰায় 10,000তকৈ অধিক মানুহে মিছিল কৰিছে, পদযাত্ৰা কৰিছে, শোভাযাত্ৰা কৰিছে কা বিৰোধে। বাগিচাই বাগিচাই আমি লৈ যাম কা বিৰোধে। গতিকে বিজেপিৰ যিটো ষড়যন্ত্ৰমূলকভাৱে আমাৰ অসমত, বিশেষকৈ অসমত যিটো কা পোষণ কৰিব বিচাৰিছে সেইটো হ'বলৈ দিয়া নহ'ব। হিমন্ত বিশ্ব শৰ্মা, সৰ্বানন্দ সোণোৱাল আৰু মোদী আৰু অমিত শ্বাহে অসমত মুছলিম আৰু হিন্দুৰ মাজত সংঘাত কৰিবৰ কাৰণে আৰম্ভ কৰিব বিচাৰিছে, গতিকে আমি তীব্ৰভাৱে নিন্দা কৰিছোঁ। আমি গণতান্ত্ৰিকভাৱে আৰু অসংখ্যভাৱে আন্দোলন চলাই যাম, ৰাইজৰ লগত আমি থাকিম আৰু যেতিয়ালৈকে কা বাতিল নহয় তেতিয়ালৈকে আমি আন্দোলন চলাম। গাভৰু ভেটি মণ্ডল কংগ্ৰেছৰ দুঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচীত উপস্থিত থাকি ডুমডুমা বিধানসভাৰ বিধায়ক দুৰ্গা ভূমিজ দেৱৰ মতে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে কাক গ্ৰহণ কৰিবলৈ বিভিন্ন ধৰণৰ ললিপপ দিয়াৰ অভিযোগ আনিছে। প্ৰলোভন, কাৰণ প্ৰথম যেতিয়া বিজেপি গভৰ্ণমেণ্ট কেন্দ্ৰত অহা সময়ত তেতিয়া তেওঁলোকে বিভিন্ন ধৰণৰ নেতাবিলাকে, বিজেপিৰ নেতাবিলাকে আহি পেলাই ক'লে যে অসমৰ 6 জনগোষ্ঠীক আমি জনজাতিকৰণ দিম। কিন্তু আজি প্ৰায় কেইবাবছৰ পাৰ হৈ গ'ল, প্ৰায় 8 বছৰ হৈ গৈছে কেন্দ্ৰ চৰকাৰৰ আৰু ৰাজ্য চৰকাৰ আজি 3 বছৰ অতিক্ৰম কৰিছে। তেওঁলোকে এটাই কথা কৈ আছে যে আমি জনজাতি কৰিম, ইলেকশ্যনৰ আগতহে তেওঁলোকে কয়। ই এটা ললিপপ, ই কেতিয়া বাস্তৱত পৰিণত নহয়, নকৰে এইটো। কোনো জনগোষ্ঠীৰ উন্নয়ন কাৰণে কিন্তু কোনো ধৰণৰ ঐতিহাসিক আমি দেখা নাই, কোনো নজিৰ তেওঁলোক আমি দেখা নাই। গতিকে আমি এইটো ললিপপ আৰু জনসাধাৰণে আমি সকাহ দিব বিচাৰিছোঁ আৰু 6 জনগোষ্ঠীৰ নেতাসকলক ক'ব বিচাৰিছোঁ যে বিজেপিৰ মায়াজাল আৰু জালত আৰু ললিপপত যাতে ভৰি নিদিয়ে, তাৰ কাৰণে আমি আজি 8 বছৰে কেন্দ্ৰীয় চৰকাৰে কৰিব নোৱাৰা 6 জনগোষ্ঠীৰ জনজাতিকৰণ, স্বায়ত্ত শাসন জনগোষ্ঠীসমূহৰ উন্নয়ন, যোৱাকালি কিছুমান সংগঠনৰ সৈতে আলোচনা কৰা কাৰ্য অতি হাস্যকৰ বুলি অভিহিত কৰে বিধায়কজনে। ফিল'বাৰীৰ পৰা সমীৰণ বৰা, অসম টুডে'।